ফ্রেন্ডস নমস্কার হুলুম্বাই মোর অন্য এটি ব্লগলে আপনাদের স্বাগত। আজি মাসালেদার বেঙেনার রেসিপি এটা লৈ আহিছো। বেঙেনা লৈছো, বিলাহী লৈছো, পিয়াজ লৈছো, জলকিয়া আৰু নহৰু এটা, আদা এডোখৰ আৰু এই শুকান মাছ চিনি, শুকান মাছ লৈছো তিনিটা। কেনেধৰণে বনাওঁ চাই যাওক। এইখিনি মই বেঙেনা ঘৰৰে বেঙেনা, সেইকাৰণে ঠাৰিকেইডালো পেলাই দিয়া নাই। এনেকৈ কাটি লৈছোঁ, পানী উতলিবলৈ দিছোঁ। এইখিনি শুকান মাছখিনি ধুম গৰম পানীয়ে দি, মোৰ এইখিনি ধোৱা হৈ গৈছে। এতিয়া কাটি ল'ম সকলোখিনি বস্তু, কেনেধৰণে বনাওঁ আৰু কি কি দিওঁ বনাই থাকোঁতে কৈ কৈ যাম। গতিকে ভিডিঅ'টো চাই যাওক শেষলৈ। এইকেইটা নিমখীয়া শুকান মাছ হয়, ভালদৰে বাচিম এনেধৰণেকে আৰু ধুনীয়াকে গৰম পানীৰ সৈতে ধুই ল'ম। মাছকেইটা পৰিষ্কাৰকৈ ধুই ল'লোঁ আৰু সকলোবোৰ পিঁয়াজ, জলকীয়া, আদা, নহৰু, তাৰপিছত জালুক গোটেইখিনি পিচি ল'লোঁ, বিলাহী, বেঙেনা গোটেইখিনি কাটি ল'লোঁ আৰু এইখিনি জিৰা আৰু আজোৱাইন লৈ লৈছোঁ। আদা নহৰু পেষ্টখিনি দিবলৈ হৈ গৈছে আৰু ফালি থোৱাৰ লগতে জলকীয়াটো যিমান জ্বলা খাই তাৰ পৰা মোৰ জলকীয়া জ্বলা থকাৰ কাৰণে সেইখিনি হৈ গৈছে। মই বেঙেনা দিব পৰা হৈ গৈছোঁ। বেঙেনা দিয়াৰ পিছত আৰু বিলাহীকেইটা কোমলিবৰ কাৰণে আৰু পুনৰ ঢাকনি মাৰি দিলোঁ এক মিনিট সময়। যেতিয়ালৈ ইয়াত পানী এড নকৰোঁ তেতিয়ালৈ এইখিনি মিডিয়াম জুইতে ভাজি থাকিব লাগিব। এতিয়া
এনে ধৰণে বনালে শুকান মাছৰ ইমান গুন্ধটো নলায় আৰু যিসকলে নাখায় শুকান মাছ তেওঁলোকেও অলপ হলেও মানে খাব পাৰিব এনেকে বনালে তো এবাৰ ট্ৰাই কৰি চাব ৰেচিপিটো যদি ভাল লাগে এয়া মোৰ শুকান মাছ আৰু বেঙেনাৰ মাছালেদাৰ কাৰীখন ৰেডি এতিয়া মই গেছটো বন্ধ কৰি দিওঁ হৈ গৈছে খাব পৰা